এতিয়া তোমালোকে 3 নম্বৰটো চোৱা check whether the relation are defined in the set মানে r the relation define কৰিছে এইটো সেটৰ পৰা এইটো সেটলৈকে s r a, b condition b is equal a plus 1 is reflexive symmetric or transitive মানে এই r relation to symmetric হ'ব না reflexive হ'ব না transitive হ'ব না চেক কৰিবলৈ কৈছে আহা আমি ইয়াৰ সলিউশনটো চাওঁ এইটো here আমাক a সেটটো কি দি দিয়া আছে a সেটটোত 1 2 3 4 5 6 ৰিলেচন দি দিছে a, b such that b is equal a plus 1 এটা আমি ৰিলেচনটোৰ এলিমেন্টবোৰ লিখিটো অৰ্ডাৰ পেয়াৰবোৰ কি কন্ডিশন b is equal a plus 1 মানে 1, 2 এলিমেন্টটো আহিব a সেটত এটা 1 বহাই দিলো তালে 1 plus 1 কি 2 তা b এলিমেন্টটো 1, 2 আহিব 2, 3 ইয়াত 2 বহাই দিয়া 2 plus 1 কি 3 তা 3 is equal 3 হ'ব ঠিক আছে 3, 4 4, 5 5, 6 10 ৰে হ'ব 5, 6 টো চাব পৰা 5 plus 1 কি হ'ব এটো 5 মানে a 5 plus 1 6 আৰু 6 is equal b 6 is equal 6 হৈ যাব বুজি পাইছা না তোমালোকৰ যদি কিবা অসুবিধা হৈছে বুজি পোৱা তোমলে কমেন্ট কৰিবা কোনটো পাৰ্ট বুজি পোৱা না মই নেক্সট ভিডিওত আৰু ভালকৈ বুজাই দিম তাৰ পিছত তোমালোকে চাব পৰা ৰিফ্লেক্সিভ এটা আমি কি কৰিম এই ৰিলেচনটো ৰিফ্লেক্সিভ হয় না সিমেট্ৰিক হয় না ট্ৰানজিটিভ হয় আমি চেক কৰি চাম এটা ৰিফ্লেক্সিভ লেট a belongs to a সেটত এটা এলিমেন্ট a বিলং কৰে বুলি ধৰিছো তালে a, does not belongs to r হ'ব obviously কাৰণ আমাৰ কন্ডিশনটো কি দিছে a b is equal a plus 1 হ'ব তালে a, ইনো বিলং নকৰে r ত কাৰণ a is equal a plus 1 দুটা সমান হ'ব পাৰে জানো ৰবা মই তোমাক দেখাই দিছো আমাৰ কন্ডিশনটো কি দিছে কন্ডিশনত দিছে যে b is equal a plus 1 তেতিয়াহে আমি a, b টো ৰিলেচনটো থাকিব তেতিয়ালে a, a টো থাকিব জানো নাথাকে কাৰণ a, a থাকিবলৈ কি হ'ব লাগিব a is equal a plus 1 হ'ব লাগিব দুটা ইকুৱেল হয় জানো a আৰু a plus 1 সমান হয় জানো নহয় হেতু কাৰণে a, a does not belongs to r for all a belongs to a আৰু তোমালোকে এটা এক্সাম্পল দি দিব পাৰা 1, 1 টো ৰিলেচনটোত নাই মানে ৰিফ্লেক্সিভ হ'বলৈ কি হ'ব লাগিব a সেটত থকা প্ৰতিটো এলিমেন্টৰে a, a টো ৰিলেচন থাকিব লাগিব মানে 1, 1 2, 2 এইবোৰ আছে জানো নাই তোমালোকে তেনেকৈ কৰি দিব পাৰা এক্সাম্পল দি মিলি হৈ গ'ল আৰু সিমেট্ৰিকৰ কাৰণে ধৰি লৈছো দুটা এলিমেন্ট a সেটটোত আছে a, b a সেটটোত বিলং কৰে যদি a, b থাকে b, a নাই তোমালোকে ৰিলেচনটো চালে গম পাবা a, a আছে a, b আছে 1, 2 আছে খালি 2, 1 আছে জানো নাই হেতু কাৰণে a, b আছে b, a নাই হেতু কাৰণে এটো কি হ'ব ই সিমেট্ৰিকো নহয় এটা আমাৰ ট্ৰানজিটিভৰ কাৰণে চাম তোমালোকে এক্সাম্পল দি দিছো 1, 2 belongs to r হলে 2, does not belongs to r r is not symmetric let এটা ট্ৰানজিটিভৰ কাৰণে let a, b, c belongs to a b r ত আছে b, c r ত আছে খালি a, c r ত আছে জানো নাই তোমালোকে এক্সাম্পল দিছে কোনটো কিহৰ কাৰণে এটো এই ৰিলেচন ট্ৰানজিটিভ নহয় তোমালোকে এক্সাম্পল দিছে 1, 2 r ত আছে 1, 2 r ত আছে নে 1, 2 r ত আছে 2, 3 r ত আছে খালি 1, 3 আছে জানো নাই হেতুকে ইয়াত লিখা হৈছে 1, 2 r ত আছে 2, 3 r ত আছে খালি 1, 3 r ত নাই r is not transitive